ভাবে পথাৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ লগতে উদ্ধাৰ হৈছে কেইখনমান ফটো জনাছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক ৰহস্যজনকভাৱে পথাৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ বতদ্ৰবাৰ শান্তিজান বজাৰত মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে মৃতদেহটোৰ লগতে উদ্ধাৰ হৈছে কিছুমান ফটো উদ্ধাৰ হৈছে এখন শ্ৰম কাৰ্ড আৰক্ষীয়ে মৃতদেহটো প্ৰেৰণ কৰে মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ মহিলাগৰাকীৰ নগাঁও জিলাৰ শ্বিলঙী গাঁৱৰ বুলি চিনাক্ত কৰা হৈছে এই পৰ্যন্ত ভেদ হোৱা নাই মৃতদেহ উদ্ধাৰৰ ৰহস্য ৰহস্যজনকভাৱে পথাৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ বতদ্ৰবাৰ শান্তিজান বজাৰত এই ঘটনা সংঘটিত হৈছে আৰু মৃতদেহটোৰ লগতে উদ্ধাৰ হৈছে কেইখনমান ফটো আৰু শ্ৰম কাৰ্ড আৰু চিনাক্ত কৰা হৈছে মহিলাগৰাকী নগাঁও জিলাৰ শ্বিলঙী গাঁৱৰ বুলি কিন্তু এই পৰ্যন্ত ভেদ হোৱা নাই মৃতদেহ উদ্ধাৰৰ ৰহস্য কি কাৰণত মৃতদেহ হ'ল কোনে হত্যা কৰিলে আৰু কেনেকৈ উদ্ধাৰ হ'ল মহিলাগৰাকীৰ মৃতদেহ পথাৰত আৰক্ষীয়ে নগাঁৱলৈ মৃতদেহটো প্ৰেৰণ কৰে মৰণোত্তৰ পৰীক্ষাৰ বাবে আৰু এই মৃতদেহটো উদ্ধাৰৰ পাছতেই সৃষ্টি হয় চাঞ্চল্যৰ বতদ্ৰবাৰ শান্তিজান বজাৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ চাঞ্চল্যকৰ সৃষ্টি হয় বতদ্ৰবাৰ শান্তিজান বজাৰত মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে কিন্তু এই পৰ্যন্ত ভেদ হোৱা নাই মৃতদেহ উদ্ধাৰৰ ৰহস্য আৰু এই মৃতদেহ উদ্ধাৰৰ পিছতেই সমগ্ৰ অঞ্চলত সৃষ্টি হৈছে চাঞ্চল্যৰ ৰহস্যজনকভাৱে এনেদৰে মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে লগতে কিছুমান ফটো উদ্ধাৰ হৈছে আৰু এখন শ্ৰম কাৰ্ডো পোৱা গৈছে